মই দীপিকাই সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'ৰে। আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আপোনালোক সকলো ভালে থাকক, সুস্থ। কেইদিনমানৰ পৰা মই দুসপ্তাহমানেই হ'ল মই কোনো ভ্লগ ভিডিঅ' বনোৱা নাই। কালি ৰেচিপি ভিডিঅ' এটা দিছিলোঁ মই। আচলতে ইয়াত বহুত মই ব্যস্ত হৈছিলোঁ, ভাবিছিলোঁ অনমৰ দিনাখন অকণমান ফুৰিবলৈ যাম, আপোনালোকৰ কেৰেলাৰ কিছু সাগৰৰ পাৰলৈও যাম বুলিও আপোনালোকৰ সকলোবোৰ দেখাম বুলি ভাবিছিলোঁ। কিন্তু বৰষুণটোৱে সকলো বন্ধ কৰি দিলে, আমি অনুমতি দিনাখন ক'লোকো ফুৰিবলৈও নগ'লোঁ। আৰু মোৰো কিমাননো আৰু সদায় পাৰ্লাৰৰ কাম, নহ'লে ঘৰৰখিনিকে দেখা দেখি ভাবিছোঁ অকণ বাহিৰৰ কিবা দেখাম বুলি ভাবিছিলোঁ, কিন্তু নোৱাৰিলোঁ দেখাবলৈ। আৰু ইয়াৰ 6 বাজিছে, মই বোলো আজি অকণমান সোনকালে যাওঁ। আজি অকণমান সোনকালেও আহিলোঁ দোকানলৈ, 9 বজাতে আহিলোঁ। আগদিনাখন মই 10 বজাত আহোঁ আৰু 6:30 বজাত যাওঁ। আজি 6:00 বাজিছেহে, যিহেতু ইয়াত অনম শেষ হ'ল, কাষ্টমাৰো কম, সেইবাবে মই ভাবিছোঁ সোনকালে যাওঁ। আৰু মই অকণমান ৰৌ মাছ লৈছিলোঁ আজি, তাৰপিছত দোকানৰ ফ্ৰিজতে ভৰাই থ'লোঁ। এতিয়া যাওঁ ঘৰলৈ, কাৰণ কালি আমি ইয়াত ঔটেঙা এটা পালোঁ, ইয়াত ঔটেঙা নাপায়। কোনোবাই হেনো অসমৰ পৰা আনি পেলাই দোকানত দিছিলে বোলে বেচিবলৈ। এটা ঔটেঙা সৰু 50 টকা লৈছে। তাকে ভাবিছোঁ ইমান দাম দি কিনিছোঁ, এতিয়া মাছ অকণ নহ'লেতো ভাল নালাগিব, সেইবাবে মই ৰৌ মাছ অকণমান লৈছিলোঁ 1/2 কেজি। সেইবাবে অকণ সোনকালে যাওঁ, মাছৰ চব্জি তব্জি বনাব লাগিব। আমি অৱশ্যে ভণ্টিহঁতৰ ঘৰলৈ যাম ভাত খাবলৈ, কাৰণ ঔটেঙা এটা পাইছোঁ, একদম নোপোৱাত পাইছোঁ এটা, চবেই ভগাই চিগাই খাম। মাছখিনি বোলো বেগত ভৰাই লওঁ আৰু দোকান বন্ধ কৰোঁ। মই অনা টিফিনটোতে ভৰাই ল'লোঁ। দোকান বন্ধ কৰিয়ে যাবলৈ ওলালোঁ আৰু মই তাকে যাওঁ বোলো ঘৰলৈ, এইবিলাক চব লাইট চাইট বন্ধ কৰি লওঁ। দোকান বন্ধ কৰিলোঁ আৰু কৰিলে বাৰীকিয়ালে ഓക്കെ എന്നാ ശരി ആ പോയിന്ന് നേരത്തെ പോയി ഞാൻ 9 മണിയാകുമ്പോൾ വന്നതാ ഈ പലുഹി ആരോ ഭവിച്ചു ഇനി ഭണ്ടിയടവിലെ ചാവും ഗാ ചാട്ട് ധുവി ലോങ്ങെ മോ ফ্ৰেছ হৈ লওঁ, তাৰপিছত ভণ্টি আহিব দিবলৈ, তাৰপিছত সিহঁতলৈ যাম, তাতে ভাত পানী বনাম আৰু খাম। খাই পেলাই ৰাতি গুচি আহিম, এওঁ যাব অকণমান দেৰিকৈ 9 বজাত। মই এতিয়া সোনকালে যাওঁ কাৰণ ভাত পানী বনোৱালে বহুত দেৰি হৈ যাব। চাওকচোন ইমান অকণমানিকৈ ঔটেঙা 50 টকা। ভণ্টিহঁতলৈ যাবলৈ ওলালোঁ একদম পূৰা টোপোলা টোপুলি লৈ যাওঁ, তাৰপিছত ৰাতি গুচি আহিম। পানী ওলাইছে দেখোন, কিহৰ পৰা জানো মোনাডোখৰ পানী ওলাইছে। অ'কে, তেতিয়াহ'লে একেবাৰে ৰাতি লগ পাইছোঁ। আৰু জুজুৱে ইমান আমনি কৰিছে নহয়, তাকো যাবলৈ লাগে। চাওকচোন মোক যাবলৈ নিদিয়ে ইমান। ঔটেঙা একদম কচু দি পূৰা বনাইছোঁ, মাছ দি। মোনাৰ ভিতৰত সোমাই পেলাই কৈ আছে, ইমান দুষ্ট হৈছে ন ই, বা বহুত দুষ্ট কৰি থাকে হে ভগৱান। দুজনে আহা, ক'ত যে সোমাই আছে কি আৰু। নেক্সট ডে হয়, কালি ৰাতি আৰু ভিডিঅ' নকৰিলোঁ মই। আহি পেলাই ইমান ভাগৰ লাগিলে, ভাত খাই পেলাই আহি শুই দিলোঁ আৰু মানে কিনো কৰিম বোলো, কাইলৈ ভাবিছোঁ ভিডিঅ'টো আৰম্ভ কৰিম। সেইবাবে চাই থাকিব আপোনালোকে ভিডিঅ'টো, মইনো আজি দিনটো কি কৰোঁ। আজি ভাবিছিলোঁ মই কচু আৰু দালি ঔটেঙা দি বনাইছিলোঁ, ভাবিছিলোঁ ৰেচিপিটো মই দিম বুলি। কিন্তু মোৰ ইমান দৌৰা দৌৰি হ'ল, ৰেচিপিটো মই ভিডিঅ' কৰিবই নোৱাৰিলোঁ, যাৰ বাবে দিবলৈ নহ'ল। 1 বাজিছে আৰু মই লাঞ্চটো কৰি লওঁ। আজি একদম কচু ঔটেঙা দি বনাইছোঁ দালি, আৰু শুকুতা তিতা মাছ দি বনাই আনি পেলাই ভণ্টিয়ে মাত্ৰ দি থৈ গ'লহি। আৰু আছে আলু বুটৰ ভাজি, ভাত আৰু বুট আলু এনেকৈ ভাজিছোঁ। এয়া শুকুতা তিতাৰ তৰকাৰী মাছ দি, এয়া হ'ল কচু বিলাহী ঔটেঙা দি পেলাই বনালোঁ। ভাত খাই
খালো খাই পেলাই আহি পেলাই এতিয়া অকণমান বহিছোঁ সঁচাকৈ কচুৰ ঔটেঙা দিয়া দালিখন ইমান ভাল হৈছে আৰু শুকুতা দিয়াখিনি ইমান টেষ্ট হৈছে নহয় মানে বহুত ভাল লাগিলে খাই পেলাই আজি বহুত দিনৰ মূৰত খাইছোঁ শুকুতা দিয়া ভণ্টিয়ে কোনোবাই অসমৰ পৰা আনি দিছিলে হেনো তাইক তাই কেইটামান তাকে ধৰিছিলে পাত আজিহে তাকে বনালে বিৰাট ভাল লাগিলে খাই পেলাই মানে কিয়নো আমি অসমীয়া মানুহ হয় নহয় জানো অসমীয়া মানুহ কাৰণে আমাৰ থলুৱা খাদ্যবোৰ সদায় সঁচাকৈ ভালেই লাগে খাই পেলাই বাহিৰত যিমানে ধুনীয়া ধুনীয়া বিৰিয়ানী কিবা কিবি নাখাওঁ কিয় আমাৰ অসমীয়া যিটো থলুৱা খাদ্য মানে সেই খাদ্যটোৰ লগত কোনো খাদ্যই নিমিলে সঁচাকৈ মানে তুলনা কৰিব নোৱাৰি আমাৰ অসমীয়া যিখিনি থলুৱা খাদ্য সঁচাকৈ দোকানৰ পৰা আহি পালোঁ আৰু ধুনীয়াকৈ ফ্ৰেছ হৈ ল'লোঁ লৈ পেলাই মই চাহ একাপ বনাই আনিছোঁ বোলো নাই চাহ একাপ খাই লওঁ মাথোতে ইমান বিষাই আছে চাহকাপ খাওঁ খাই পেলাই তাৰপিছত আপোনালোকে কৈ আছোঁ আৰু কি কৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁৰে দীঘলীয়া কৰি নাথাকোঁ কিন্তু দেখালোঁ একো বিশেষ একো দেখুওৱা নাই মইনো কি কৰিলোঁ কি মেলিলোঁ সেয়াকে অকণমান দেখালোঁ যদিহে আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক কৰিব কমেণ্ট কৰিব সাবস্ক্রাইব করে বেল আইকনটো প্রেস করে যাব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যন পাই থাকে লগতে শেয়ার করে দিব।